প্ৰায় 6টামান বজাত ওলাই যাওঁ পেট্ৰলিঙত, যাই আমি মহিমাৰী বুলি জেগাটো তাতে গাড়ী এখন বালি ভৰা ট্ৰেক্টৰ এখন ধৰিছোঁ। গাড়ীখন আহি আছিল আপোনাৰ বালি ভৰ্তি ট্ৰেক্টৰ এই চাম্পুপৰ ফালৰ পৰা আহি আছিল, তাতে আমি জব্দ কৰি তাৰপৰা আমি গড়েমাৰী ফৰেষ্ট কেম্পলৈ লৈ অনা হৈছে। আগলৈ এনেকুৱা অভিযান চলিব নেকি? বহুত চলি আছে, চলি থাকিব আৰু, বহুত চলিছে আৰু। গাড়ী আগত ধৰিছোঁ গাড়ী আমি ডিম্পিপৰা বাৰী নিৰ্দেশ মৰ্মে, বহুত এনেকুৱা আমি ধৰিছোঁ গাড়ী।